হয় নমস্কাৰ খুৰা নমস্কাৰ নমস্কাৰ হয় ভালে আছে কালি আমি গোৰখা লোক সংস্কৃতি হেৰিয়াৰ প্ৰদৰ্শনীলৈ গৈছিলোঁ তাত আপোনাক নেদেখিলোঁ আপোনাৰ সতীৰ্থ দুজনক পালোঁ তাৰপিছত পাই ভাল লাগিল তেওঁলোকৰ লগত কথা বতৰা পাতিছোঁ আজি আপোনাক লগ পাম বুলি ভাবিছিলোঁ এইটো আমি এই পবিত্ৰ স্থানতে লগ পালোঁ হয় হয় পাৰে চহৰীয়া এইটো বিশ্বৰ বিৰল ঘটনা বিৰল হয় একেলগে একৈছখন নাটকৰ হয় একেলগে একৈছখন শলাত একৈছখন নাটক হোৱা হয় এইটো বিশ্বত ক'তোৱেই নাই যেন লাগে নাই নাই হয় হয় আৰু শ্ৰী শ্ৰী মহাপুৰুষ শংকৰদেৱ গুৰুজনাই দি যোৱা হয় এই অসমীয়া লোক সংস্কৃতিৰ এটি ভঁৰাল যাক জীপাল কৰি ৰখা আজি 226 বছৰ সেই আমি সমূহ বিশ্ববাসীক সমূহ ভাৰতবাসীক সমূহ অসমৰ আমাৰ বিভিন্ন জাতি জনগোষ্ঠী সকলোকে ইয়াত বৃহত্তৰ অসমীয়া জাতিক আমি আমন্ত্ৰণ জনাইছোঁ আহক আজি আৰু কালি লগ হৈ আমি ভাওনা ভাগৰ শ্ৰৱণ মনন দৰ্শন কৰোঁ ভাল লাগিল ভাল লাগিল মই ইমানেই সুখী যে মই ভাবি আছিলোঁ খুৰা পাম নেকি পাম নেকি যিহেতু মই বৰ সুখী হৈছোঁ এটা আপোনাক পাই আকৌ আমি লোক সংস্কৃতিৰ প্ৰদৰ্শনী নিশ্চয় আপুনি তালৈ আহক মই ভালকৈ আলোচনা হয় হয় ঠিক আছে ঠিক আছে হয় সাহিত্য সভাত লগ পাইছিলোঁ নহয় লোক সংস্কৃতিৰ সংগ্ৰহালয়ত আপুনি আহি প্ৰদৰ্শনী গোটেইখিনি বিষয়বস্তুৰ ওপৰত আলোকপাত কৰিছে মই এইটোৱে বিচাৰিছোঁ যে আমি লোক সংস্কৃতি প্ৰদৰ্শনী যিহেতু আমি সাহিত্য সভাত দেখুৱালোঁ আমাৰ বাৰেশ্বৰে এই পুণ্যভূমিত আপোনালোক আহিছে সেই সমলবোৰৰ কথাটো সকলোৱে জানে হ'লেও মই আপোনাৰ কাষলৈ যোৱাৰ এটা আশা কৰিছোঁ আৰু তাত আমি দেখুৱাম হয়নে হয় মানে সংস্কৃতিবোৰ হৈছে কাল সংস্কৃতিবোৰ হৈছে গোটেই মানৱ জাতিৰ এটি সম্পদ গোটেই যদি বিশ্বৰ মানৱক একেলগে কৰিবলগীয়া হয় সংস্কৃতিৰ বাহিৰে আৰু নাই একো নাই একো মানে ৰাজনীতিয়ে ভাঙে সংস্কৃতিয়ে জোৰা দিয়ে সেইকাৰণে নতুন প্ৰজন্মক আমাৰ পাশ্চাত্য সংস্কৃতিমুখী যি এটা খাল গাঁৱৰ পৰা যদি বচাবলৈ আছে তেতিয়াহ'লে লোক সংস্কৃতিৰ অৱয়নে অত্যন্ত সংস্কৃতিমুখী কৰে নমস্কাৰ বন্ধুসকল আমাৰ চেনেল দিব্যানন্দ সকলোকে পুনৰ স্বাগতম জনালোঁ বন্ধুসকল আজি মই আছোঁ বাৰেচৰীয়া ভাওনাৰ এই যি প্ৰদৰ্শনীত আছোঁ মই আৰু প্ৰদৰ্শনীত মুখ্য লোক সংস্কৃতি প্ৰদৰ্শনী আপোনালোকে চাবলৈ পাইছিলে নাৰায়ণপুৰ অধিৱেশনত সেই একেজন ব্যক্তি আমাৰ বিনোদ খানাল ছাৰৰ প্ৰদৰ্শনীখন আমাৰ বাৰেচৰীয়া ভাওনাত তেখেতসকল আহিছে এতিয়া আহকচোন আমি ভিতৰলৈ যাওঁ তেখেতসকলৰ সেই গোৰখা লোক সংস্কৃতিৰ যি এই সমলবোৰ অকণমান চাওঁ নমস্কাৰ হয় নমস্কাৰ আপোনাক আমি নাৰায়ণপুৰত পাইছিলোঁ হয় নাৰায়ণপুৰ অধিৱেশনত পাইছিলোঁ সেইটো আজি যিহেতু আমাৰ বাৰচৰীয়া এই পুণ্যভূমি অসমত দৰ্শন আমন্ত্ৰিত হৈছে হয় নিশ্চয় নিশ্চয় পাৰে চহৰীয়া ভাওনা এয়া 226 বছৰীয়া এটি বৰ্ণিল ইতিহাস গোটেই বিশ্বত বিৰল এটি কি কওঁ নাট্য এটি মহাযাত্ৰা এই যাত্ৰাটি বিশ্বত কতই নাই একেমুখে আমি ক'ব পাৰিম ইমান ডাঙৰ এটি অভিনয়ৰ এটি সমাহাৰ এটি সংগীতৰ সমাহাৰ লোকবাদ্যৰ সমাহাৰ লোক সংগীতৰ সমাহাৰ লোক নাটকৰ সমাহাৰ আৰু শ্ৰী শ্ৰী মহাপুৰুষ শংকৰদেৱ গুৰুজনাই দি যোৱা এটি বৰ্ণিল বৈষ্ণৱ সনাতন বৈষ্ণৱ ধৰ্মৰ এটি বিশাল এটি বৰ্ণাঢ্য যাত্ৰা এয়া মহাযাত্ৰা এই যাত্ৰাক আমি বিশ্বমুখী কৰিব লাগে কোন আছিল সেই মণিকীসকল যিসকলে আজি 1797 চনত প্ৰতিষ্ঠা কৰিছিল এই সাতাম পুৰুষীয়া এই ভাওনা মহোৎসৱটি তাৰপিছৰ কীৰ্তন কোন কোন আছিল ৰঘু দলনীত আৰম্ভ হোৱা এই যাত্ৰাটিত
প্রতি গোরাকী উদ্যোক্তা সকল কোন আছিল এটি বিশাল অভিযান এটি বিশাল আমি গবেষণা করিব লাগে আর আমার এই সংস্কৃতিক আমার শ্রী শ্রী গুরুজনাই দি যা মহাপুরুষ শ্রীমন্ত শঙ্করদেবে দি যা এই সংস্কৃতিক আমি বিশ্বমুখী করিব লাগে বিশ্বায়ন করিব লাগে বিশ্বর মানবে জানিব লাগে বৃহত্তর আমার ভারতীয় সংস্কৃতির অভিন্ন অঙ্গ অসমীয়া সংস্কৃতির এটি জীপাল সংস্কৃতির ভাওনা আহক ইয়ার মাজতে বারে বরণীয়া বর্ণিল সংস্কৃতির অভিন্ন অঙ্গ গোর্খা মহাজাতির এইবর সমলবুর রখা হয়েছে লুপ্ত প্রায় যে সমল আছে সেই সমলবুর এয়া আমার পুরনি বাসনবুর যুর বাসনত আমার আগত এনেকা বাসনতেই ভাত রান্ধি খাইছিল বিয়া সভাত আমার পিতৃপুরুষ সকলে এইবর বনুয়া ভাত খাইছিল কারণে 120 বছর জিয়াই আছে আজি আমি কইছো আমি বিজ্ঞানের মানুষ বিজ্ঞানের যুগের মানুষ কিন্তু আয়ুসবুর কমি গিয়ে 60 বছর হয়েছে কিন্তু এইবর বনুয়া ভাত খাইছিল আর এই এনে মহেন বাসনত বনুয়া দালি খাইছিল এনেহেন বাসনত বনুয়া তরকারি বনায় খাইছিল সেই কারণে 120 বছর জিয়াই আছে আজি আমি কৃত্রিম হয়ে গলো প্রকৃতির বাহিরত ওলাই গেছো নতুন প্রজন্ম একো নজনা হয়ে গেছে নিজের লোক সংস্কৃতি কি সেই কারণে ইয়াত আমি এই কাঠের কমলবুর ইয়াত কাঠের বস্তুবুর আছে এই কাঠের বস্তুবুরতেই গাখীরবুর দই করা হয়েছিল গরম গাখীর দিয়ে দই করা হয় আর সেই কাঠও জিটি কাঠ নহয় এবিধ কাঠ পোৱা যায় আজিকালি সেয়া বিরল দার কাঠ বলে এই গমারি প্রজাতির কাঠ আসলে সেই কাঠতেই ইয়ার দই বনালে দইটা মিঠা হয় আমার পিতৃপুরুষে কেনেকে জানিছিল কোকসন কোনটা কাঠত কি বনালে কি হয় বস্তুটো একেবারে পুরনি বস্তু আমি চিনি আছে সেইকারণে এটি এই বস্তু চাও ইয়াত ঘি রখা হয়েছিল এই ঘি রখার পাত্র শাশু ভন্নে বুয়ারি বুয়ারি ভন্নে জিউ সিং বাং মা রাখে কো করলে খায় ঘি ঘি রখা পাত্র এই তেল থেকে বলে কোয়া হয় ইয়াত তেল জমা করা হয়েছিল তেল রখা হয় কিন্তু সেইবর দই রখা এই তেল রখা আর যদি নিজতক জ্যেষ্ঠজনের ঘর যাওয়া হয় এটা সেই জ্যেষ্ঠজনের ঘর গুরু বা তেনেকা কোনোবা সন্মাননীয় ব্যক্তির গৃহত যেতিয়া যাওয়া হয় এইবর দই ইত্যাদি লই যাওয়া হয় বিশেষকে বিয়াত যেতিয়া জোরণ দিবল যায় তেতিয়া দই গাখীর এই নিয়ে ইয়াক কোয়া হয় হরপে কুশিয়ারি এই কুশিয়ারি এই কুশিয়ারিত বনোয়া আচার অত্যন্ত মিঠা বিশেষকে মূলার আচার এই মূলার আচারক আমার গোর্খা ভাষাত চিংকি বলে কোয়া হয় আর সেই চিংকিটা যদি রাখব জানিলে এবছরলৈকে খাব পারি বড় ধুনিয়া হয় এই গরিও তেল রাখে তেল রাখি স্টক করে বড় ডাঙর ডাঙর থাকে গরিও চৌঁচ এবর কোয়া হয় কাঠর কাঠর সকল মালি চৌকি ধুনিয়া ইয়ার নাম মালি এই মালি তেল রখা হয়েছিল বহুল বস্তুবর খাবলে দুর্লভ এই কাঠর উখল চকচক আচার ইত্যাদি খুঁজিবর কারণে কি ধুনিয়া উখল এইটা হল তুলুম এটা মথানি এই যদি মথিব পারি চক কেনেকে এনেকে মথিব পড়া এক তুলুম বলে কোয়া হয় আহক এনেকে ইয়াত হেৰি আছে অস্ত্রবুর আছে আমি আমার পিতৃপুরুষ সকলে ব্যবহার করা খুকুরি এটা খর্গ কত্তি হেংদাং কত্তি মানে হেংদাং আর এইবর গোটেইবর আছে ইয়াত এইবর আমি রাখবলে সম্ভব হয়েছো হয় ইয়াত থকা এইবর আমার মহিলাসকলের গহনা এই গহনাবর ইয়াত রখা হয়েছে এদিকে ইয়াত বাদ্যযন্ত্রবর আছে বাদ্যযন্ত্রবর ইয়াত
লোকবাদ্য, এয়া সেনাই সারেঙ্গী, এয়া রেপনীয় বলে কয় গর্তালকয় বাহি বাগবান, এয়া হল ঢিমদাং আর এই হল টকা পটপটে বলে কয় একতারা তেলেগে এয়া হল দমাহা বলে কোয়া হয় চাপলুং বুলি কয় এইটো ঢোলত আৰু সেইটো ৰণখিঙা আজিকালি হেৰাই গ'ল নেখিঙা এতিয়া যুদ্ধ হোৱাৰ জেগাই জেগাই আছে যুদ্ধ হোৱাৰ আগতে এইটো ৰণখিঙা বজাই দিয়া হয় তাৰপিছত আৰম্ভ আৰু সেয়া ৰণখিঙা আৰু এইটো হ'ল দমফু এইটো আমাৰ তামাং সম্প্ৰদায়ৰ এটি লোকবাদ্য খঞ্জৰী খঞ্জৰীটো হ'ল অসমীয়া লোক সংস্কৃতিৰো এটি বাদ্যযন্ত্ৰ খঞ্জৰী সেইটো বিশেষকৈ লোকগীতত আৰু ব্যৱহাৰ হয় লোকবাদ্য খঞ্জৰী আৰু তেনেকৈ আৰু এইবোৰ এইটো গগনা আগলি বাঁহৰে লাহৰি গগনা সেই গগনাবিধ তাক কোৱা হয় গগনা গগনাই কি কৰে বিনায় ইয়াৰ নাম হ'ল বিনায়ক একেই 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 এইটো আগলি বাঁহৰে হয় আৰু প্ৰয়োগাত্মক দৃষ্টিভংগী একেই সেয়াও লোকবাদ্য এয়াও লোকবাদ্য আৰু ইয়াৰ লগত আৰু এবিধ আছে সেয়া হ'ল মূৰ্চুঙা মূৰ্চুঙা মুখত এনেকৈ দি টানি বজোৱা হয় মূৰ্চুঙা কোৱা হয় মূৰ্চুঙা লোহাৰ লোহাৰ মূৰ্চুঙা অকল গোৰ্খাসকলৰে নহয় ভাৰতবৰ্ষৰ বিভিন্ন জেগাত লোকবাদ্য হিচাপে ব্যৱহাৰ কৰা হয় ৰাজস্থানত গুজৰাটত এইবিধ বাদ্যযন্ত্ৰক আৰু হিমাচল প্ৰদেশতো ইয়াৰ ব্যৱহাৰ পোৱা যায় আহক তেনেকৈ এয়া তেখেতসকলৰ সন্মানবোৰ এয়া হয় তেখেতসকলে পোৱা আৰু এয়া আমাৰ বাচন বৰ্তনবোৰ থালবোৰ আৰু গোটেই এইবোৰ এই বেতৰ থুনছে এইটো আগত আৰু তেনেকৈ ব্যৱহাৰ কৰিব পৰা কিবা বাহন নাছিল তেতিয়া পিঠিতে কঢ়িয়াইছিল পিঠিত কঢ়িয়াবলৈ মহিলাসকলে লৈছিল পুৰুষেও লৈছিল এইবোৰ পিঠিত আলু কচু মাটিমাহ সৰিয়হ চাউল ধান গোটেই এনেকৈ কঢ়িয়াইছিল আৰু এয়া এয়া চাওকচোন ধান খেৰেদি বনোৱা জোতা যেতিয়া মৃতকৰ্মবোৰ কৰা হয় মৃত কাজ কাজবোৰ কৰোঁতে বেলেগ চেণ্ডেলবোৰ ব্যৱহাৰ নহয় তেতিয়া এই ধান খেৰৰ চেণ্ডেলবোৰ ব্যৱহাৰ কৰে এয়া হ'ল তেল ওলোৱা এয়া পেঁচা বুলি কয় সৰিয়হ খুন্দি গৰম কৰি সেইটো ভৰাই আকৌ গছত অলপ কাটি তাত ঢেঁকীৰ নিচিনা কৰি চেপি দি উলিয়াইছিলে তেল হয় হয় মই নিজে দেখিছোঁ সেইটো সৰুতে সেইবোৰ আমি আৰু গোটেই দেশতে কৰা নাই হ'লেও এটি সম্পদ পাইছোঁ বাঁহৰ বনোৱা এই আৰু এনেকৈ বৰণিল অসমীয়া সংস্কৃতি অসমৰ সৰু সৰু জাতি উপজাতিৰ ভাষা সাহিত্য সংস্কৃতিৰ উত্তৰণ যদি হয় বিশাল অসমীয়া সংস্কৃতিৰ উত্তৰণ হ'ব ভাৰতীয় সংস্কৃতিৰ উত্তৰণ হ'ব মোৰেই অসমৰে মোৰেই ভাৰতৰে চিৰ সুন্দৰ সংস্কৃতি জয় আই অসম জয় গুৰু সংঘ মই অকণমান দেখুৱালোঁ এইটো চাইজত অকণ দেখুৱাই দিয়ে গহনা দৈনন্দিন ব্যৱহাৰ হোৱা যিখিনি পিঠা আপোনাৰ বাহিৰৰ পৰা ভৰি ধুলৰ পৰা বুলি সকলোখিনি ৰাখিছে আমাৰ ছাৰে যিসমূহ সন্মান অৰ্জন কৰিছিলে সেই সন্মানবোৰ ইয়াতে সুন্দৰকৈ সজাই ৰাখিছে আৰু তেওঁলোকৰ জাতীয় পোচাক ওপৰত তেওঁলোকে কোনো ধৰণৰ লগাই ৰখা হৈছে কাহী বাতি যিখিনি দৈনন্দিন জীৱনত দৰকাৰ হয় সেই চাকি লেখে তেখেতসকলে ৰাখিছে শেষত জয় অসম জয় অসম জয় জয়